প্ৰাঞ্জলপতিৰ পৰা আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আপোনালোকে সকলোৱে হাতে হাতে আজিকালি স্মাৰ্টফোন আছে আৰু স্মাৰ্টফোনৰ লগতে আপোনালোকে সকলোৱে হোৱাটছএপ ব্যৱহাৰ কৰে। আজিকালি সকলোৰে মাজত হোৱাটছএপটো এটা পপুলাৰ হৈ পৰিছে। হোৱাটছএপ অবিহনে আপোনালোকে অতি কম সময়ে থাকে। আপোনালোকে ইজনে সিজনে বহুতো আপোনালোকৰ যিকোনো ধৰণৰ ফটোৰেই হওক বা আপোনালোকৰ যিকোনো ভিডিঅ'ই হওক বা যিকোনো মেছেজেই হওক আপোনালোকে হোৱাটছএপত শ্বেয়াৰ কৰে। আপোনালোকে জানেনে হোৱাটছএপটো কিমান সুৰক্ষিত? হোৱাটছএপ হেক কৰিব পাৰিনে? হোৱাটছএপ এটা হেক কৰাটো ইমান সহজ নহয়। আপোনালোকে জানেই যে হোৱাটছএপটো ফেচবুকে চলাই আছে। ফেচবুকটো হৈছে ৱৰ্ল্ডৰ ছেকেণ্ড ইণ্টাৰনেট কোম্পানী। আপোনালোকে গুগলৰ পাছতে ফেচবুকটো আছে। ইমান সহজে এটা হোৱাটছএপ হেক কৰিব নোৱাৰে, কাৰণ হোৱাটছএপে ইন টু ইন এনক্ৰিপশ্যন চিষ্টেমৰ জৰিয়তে তেওঁলোকে এইটো ছাৰ্ভিচৰ দ্বাৰাই হোৱাটছএপটো তেওঁলোকে চলাই আছে, যাৰ কাৰণে হোৱাটছএপটো সুৰক্ষিত হৈ আছে। এটা ডাটা আপুনি বা যিকোনো ধৰণৰ এটা মেছেজেই হওক বা যিকোনো এটা ভিডিঅ'ই হওক আপুনি যদি আপোনাৰ হোৱাটছএপত এজনৰ পৰা আন এজনলৈ পঠিয়াই তেতিয়া সেই ভিডিঅ'টো সম্পূৰ্ণৰূপে লক হৈ যায়, কাৰণ সেইটো তেওঁলোকে হোৱাটছএপে মানুহৰ ছিকিউৰিটিৰ কাৰণে এইটো ছিষ্টেম কৰিছে। সেই মেছেজটো অইনে কোনেও চাব নোৱাৰে, সেইটো কাৰণ লক হৈ থাকে। আপুনি যিজনলৈ পঠিয়াইছে সেইজনেহে হোৱাটছএপটোত সেই মেছেজটো বা সেই ভিডিঅ'টো চাব পাৰে। সেইকাৰণে হোৱাটছএপটো সকলোৰে মাজত ইমান পপুলাৰ হৈ আছে। যিসকল ইঞ্জিনিয়াৰ তেওঁলোকে ৰাখিছে সেইসকলে সদায় হোৱাটছএপটো সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে চেষ্টা কৰিছে। আপোনালোকে ভাবে যে ইণ্টাৰনেটত বহুতো আপোনালোকে ইউটিউবত বহুতো ভিডিঅ' আছে আপোনালোকক দেখাইছে যে কেনেধৰণে হোৱাটছএপ হেক কৰিব পাৰে। আপোনালোকে এইবোৰ ভুল নীতিত কেতিয়াও নাযাব, কাৰণ আপোনালোকে যদি হোৱাটছএপটো হেক কৰিব পাৰিলহেঁতেন ইমান দিনে ইমান পপুলাৰভাৱে হোৱাটছএপটো চলিব নোৱাৰে। কাৰণ আপুনি যদি যিকোনো ধৰণৰ ইণ্টাৰনেটত আপোনালোকে পায় এপ হোৱাটছএপ গ'ল তেনেকুৱা ধৰণৰ এপৰ জৰিয়তে যদি আপুনি হোৱাটছএপটো হেক কৰিবলৈ যায় কিন্তু আপোনাৰ নিজৰহে বিপদ হ'ব। কাৰণ তেনেকুৱা এটা এপ ইনষ্টল কৰিব আপুনি আপোনাৰ নাম্বাৰ ফোন নাম্বাৰ দিব OTP মাৰিব তেতিয়া আপোনালোকৰ নিজৰ সেই হোৱাটছএপটো খোলোতে সেই এপটো যাতে আপোনাৰ নিজৰ বিপদ হ'ব পাৰে। হোৱাটছএপটো আপোনাৰ যেতিয়া হোৱাটছএপ কোম্পানীয়ে আপোনাক ফেচবুকে আপোনালোকক চলাই আছে আপোনালোকৰ কোনো ধৰণৰ ক্ষতি নোহোৱাকৈ তেওঁলোকে এই হোৱাটছএপটো চলাইছে। বন্ধুসকল, আপোনালোকে কোনো চিন্তা নকৰিব, আপোনালোকে সুৰক্ষিতভাৱে হোৱাটছএপ ব্যৱহাৰ কৰক, কোনো ধৰণৰ হোৱাটছএপ হেক হ'ব নোৱাৰে। আজিৰ ভিডিঅ'টো এয়াই আছিল। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব, তেতিয়া মই যিসমূহ ভিডিঅ' দিওঁ সেই ভিডিঅ'সমূহ আপোনালোকে সকলোতকৈ আগত দেখা পাব।